Hello everybody. Today I'll start a new lesson titled as The Fun They Had. It is a science fiction story by American writer Isaac Asimov and it was first published in 1951. Moromor ছাত্ৰ-ছাত্ৰীসকল আজি মই The Fun They Had নামৰ ষ্টৰীটো আৰম্ভ কৰিব লৈছো। এইটো এটা কল্পবিজ্ঞান কাহিনী যেটো আমেৰিকান ৰাইটাৰ আইজাক আসিমভে লিখিছিল আৰু এই কাহিনীটো প্ৰথমে 1951 চনত প্ৰকাশিত হৈছিল। Let's start the story. The Fun They Had. ষ্টৰীটো আৰম্ভ কৰাৰ আগতে তলৰ কথাখিনি চাই লোৱা হা। The story we shall read is set in the future when books and schools as we now know them will perhaps not exist. আমি যেটো কাহিনী পঢ়িম হেতু ভৱিষ্যতত আৰম্ভ কৰা হৈছে অৰ্থাৎ ইয়াৰ পটভূমি ভৱিষ্যতৰ কোনো এক বিশেষ পৰিৱেশ যেতিয়ালৈ নেকি আমি জনা কিতাপ বা স্কুল একোৱেই নাথাকিব। How will children study then? তেতিয়া ল'ৰা ছোৱালীবোৰে কেনেকৈ পঢ়িব বাৰু? The diagram below may give you some ideas. আৰু তলত দিয়া ছবিখনে তোমালোকক এই বিষয়ে কিছু ধাৰণা দিব পাৰে। তোমালোকে তলৰ ডায়াগ্ৰামটো চোৱা। School of the future, ভৱিষ্যতৰ স্কুল। ইয়াত ভৱিষ্যতৰ স্কুলত কি থাকিব? Learning through computers, তেতিয়া ল'ৰা ছোৱালীবিলাকে কম্পিউটাৰৰ জৰিয়তে শিকিব। তাত থাকিব কি? Virtual classroom. Virtual classroom হৈছে a kind of digital classroom where teachers or students contact each other in online. অৰ্থাৎ virtual classroomত student বা শিক্ষকে অনলাইনৰ জৰিয়তে কি কৰিব পাৰে? শিক্ষা গ্ৰহণ কৰিব পাৰে। Robotic teacher আৰু তাত থাকিব robotic teacher. Robot মানে হৈছে যন্ত্ৰ মানৱ অৰ্থাৎ যন্ত্ৰৰ শিক্ষক অৰ্থাৎ তাত mechanical teacher এজন থাকিব। Moving e-text আৰু তাতে থাকিব moving e-text অৰ্থাৎ e-text মানে হৈছে electronic text অৰ্থাৎ that is read in digital form অৰ্থাৎ আমি কম্পিউটাৰ বা মোবাইলৰ স্ক্ৰিনত যি টেক্সট দেখা পাওঁ ঠিক তেনেকৈ যিবোৰ টেক্সট কম্পিউটাৰত থাকিব সেইবোৰে হৈছে মুভিং ই-টেক্সট অৰ্থাৎ লৰচৰ কৰিব পৰা ইলেক্ট্ৰনিক টেক্সট। In pairs, discuss 3 things that you like best about your school and 3 things about your school that you would like to change. Write them down. তোমালোকক ইয়াতে দুজনকৈ লগ হৈ আলোচনা কৰিব দিছে। কি আলোচনা কৰিব দিছে? যে তোমালোকৰ স্কুলৰ কি তিনিটা কথা ভাল পোৱা আৰু কি তিনিটা কথা তোমালোকে সলনি কৰিব বিচৰা। Have you ever read words on a television or computer screen? তোমালোকে টেলিভিছন স্ক্ৰীন বা কম্পিউটাৰ স্ক্ৰীনত শব্দবোৰ কেতিয়াবা পঢ়ি চাইছানে? Can you imagine a time when all books will be on computers? তোমালোকে এনেকুৱা এটা সময়ৰ কথা কল্পনা কৰিব পাৰানে যেতিয়া নেকি সকলো কিতাপেই ক'ত থাকিব? কম্পিউটাৰত থাকিব। And there will be no books printed on paper. আৰু যেতিয়া নেকি কাগজত ছপা হোৱা কোনো কিতাপেই নাথাকিব। Would you like such books better? তোমালোকে সেই কিতাপবোৰ বেছি পছন্দ কৰিবা নেকি? এতিয়া কাহিনীলে আগবাঢ়ো আমি। Margie even wrote about it that night in her diary. মাৰ্জিয়ে আনকি এই বিষয়ে সেইদিনা ৰাতি ডায়েৰীত লিখিছিল। On the page headed 17 May 2157 she wrote, "Today Tommy found a real book." পেজৰ শীৰ্ষত 1957 চনৰ 17 মে বুলি উল্লেখ কৰি তাই লিখিছিল, আজি টমিয়ে এখন ৰিয়েল বুক অৰ্থাৎ সঁচা কিতাপ বিচাৰি পাইছে। It was a very old book. এখন বহুত পুৰণি কিতাপ আছিল। Margie's grandfather once said that Margieৰ ককাকে এবাৰ কৈছিল যে when he was a little boy, যেতিয়া তেওঁ এটা কণমানি ল'ৰা আছিল, his grandfather told him, তেওঁৰ ককাকে তেওঁক কৈছিল that there was a time when all stories were printed on papers. যে এনেকুৱা এটা সময় আছিল যেতিয়া নেকি সকলো কাহিনীয়ে কাগজত ছপা হৈছিল। They turned the pages. সিহঁতে এই কিতাপখনৰ পেজবোৰ লুটিয়াইছিল।
which were yellow and crinkly, যিবিলাক হালধীয়া পৰি গৈছিল আৰু ভাজ লগা আছিল। And it was awfully funny, awfully means unpleasant, ভাল নলগা, and it was awfully funny, ভাল নলগাকৈ হাঁহি উঠা আছিল, অৰ্থাৎ সাংঘাতিক ধৰণে হাঁহি উঠা আছিল, to read words that stood still, সেই আখৰবোৰ পঢ়িবলৈ যিবোৰ নেকি স্থিৰ হৈ থাকিছিল, instead of moving the way they were supposed to on a screen, you know, আৰু তোমালোকে জানা যে ইহঁতৰ স্ক্ৰীনত পঢ়া লৰচৰ কৰি থকা শব্দবোৰৰ পৰিৱৰ্তে এই একে ঠাইতে স্থিৰ হৈ থকা শব্দবোৰ পঢ়াটো সিহঁতৰ কাৰণে খুব সাংঘাতিক ধৰণে হাঁহি উঠা কথা হৈ পৰিছিল। And then when they turned back to the page before, আৰু যেতিয়া সিহঁতে আগৰ পেজটো লুটিয়াই চাইছিল, it had the same words on it, তাত সেই একে শব্দবোৰেই আছিল that it had when they read in the first time, প্ৰথমতে সিহঁতে যিবোৰ শব্দ য'ত পঢ়িছিল অৰ্থাৎ সেই শব্দবোৰ একে ঠাইতেই থাকি গৈছিল। তোমালোকে নিশ্চয় জানা যে কম্পিউটাৰ বা আমাৰ মোবাইলৰ স্ক্ৰীনখন একেই, কিন্তু তাতে কি হৈ থাকে, যিবিলাক টেক্সট থাকে বা যিবোৰ কথা থাকে, শব্দ থাকে, সেইবোৰ কি হৈ থাকে, সলনি হৈ থাকে। কিন্তু কিতাপৰ পেজ এখন পেজত সেই একে শব্দবোৰেই থাকি যায়, আৰু স্ক্ৰীনখন একেই থাকে, কিন্তু কথাবোৰ কি হৈ থাকে, লৰচৰ কৰি থাকে বা সলনি হৈ থাকে। She said, Tommy, what a waste. When you're through with the book, you just throw it away, I guess. যি টমিয়ে কৈছিল, কি যে অপব্যয়, তুমি যেতিয়া এই কিতাপখন পঢ়িবা, মই অনুমান কৰিছোঁ তুমি এইখন দলিয়াই পেলাবা। Our television screen must have had a million books on it. আমাৰ টেলিভিছন স্ক্ৰীনত মিলিয়ন অৰ্থাৎ লাখ কিতাপ থাকে, and it's good for plenty more, আৰু ইমান বেছি থকা কাৰণেই সেইটো ভাল। I would not throw it away, মই সেইটো কেতিয়াও দলিয়াই নেপেলাওঁ। Same with me, said Margie, মাৰ্জিয়ে কৈছিল মোৰো একেই কথা। She was 11 and hadn't seen as many telebooks as Tommy had. তাই 11 বছৰীয়া আছিল আৰু তাই টমিয়ে দেখাৰ সমান টেলিবুক এতিয়াও দেখা নাছিল। টেলিবুক হৈছে বুক কেন বি ৰিড অন স্ক্ৰীন, অৰ্থাৎ স্ক্ৰীনত পঢ়িব পৰা কিতাপবোৰেই হৈছে টেলিবুক। হি ৱাজ 13 আৰু টমি আছিল 13 বছৰীয়া। She said, where did you find it? তাই সুধিছিল বা কৈছিল যে তুমি এই কিতাপখন ক'ত পালা? In my house, he pointed without looking because he was busy reading. In the attic. Attic মানে হৈছে storeroom. সি মোৰ নোতোলাকৈয়ে কৈছিল যে মোৰ ঘৰত এই ষ্ট'ৰৰুমতে পাইছিলোঁ। What's it about? এইখন কিহৰ বিষয়ে? স্কুলৰ বিষয়ে আছে। Margie was scornful. School? What's there to write about school? I hate school. Margie বিৰক্ত হৈ পৰিছিল আৰু কৈছিল যে স্কুলৰ বিষয়ে তাত কি লিখিব লগা আছে? মই স্কুল হেট অৰ্থাৎ ঘিণ কৰোঁ বা বেয়া পাওঁ। Margie always hated school. মাৰ্জিয়ে সদায় স্কুল বেয়া পাইছিল বা ঘিণ কৰিছিল। But now she hated it more than ever. আৰু এতিয়া তাই আৰু বেছিকৈ স্কুল বেয়া পায়। The mechanical teacher had been giving her test after test in geography. তাইৰ সেই মেকানিকেল টিচাৰজনে অৰ্থাৎ যান্ত্ৰিক শিক্ষকজনে তাইক জিঅ'গ্ৰাফী বিষয়ৰ এটাৰ পিছত এটাকৈ টেষ্টবোৰ দিছিল, and she had been doing worse and worse. আৰু তাই সেই টেষ্টবোৰত কি কৰিছিল? বেয়া কৰি গৈছিল। Until her mother had shaken her head sorrowfully and sent for the county inspector. তাইৰ মাকে দুখতেই তাইৰ মূৰটো জোকাৰি দি সেই মেকানিকেল টিচাৰজনক সদৰৰ ইনস্পেক্টৰৰ ওচৰলৈ পঠিয়াই নিদিয়ালৈকে। He was a round little man with a red face and a whole box of tools with dials and wires. তেওঁ আছিল এগৰাকী চুটি চাপৰ মুখখন ৰঙচুৱা বৰণৰ মানুহ, আৰু তেওঁৰ সৈতে আছিল এটা সঁজুলিৰ বাকচ, সা সৰঞ্জামৰ বাকচ, যিটো নেকি ডায়েল আৰু বিভিন্ন ৱায়াৰ অৰ্থাৎ তাৰেৰে কি আছিল ভৰ্তি হৈ আছিল।
He smiled at Margie and gave her an apple. তেওঁ মাৰ্জিৰ ফালে চাই হাঁহিছিল আৰু তাইক এটা আপেল খাবলৈ দিছিল. Then took the teacher apart. তাৰ পিছত শিক্ষকজনক তেওঁ কি কৰিছিল? এপাৰ্ট কৰিছিল, খণ্ড খণ্ড কৰিছিল বা খুলি পেলাইছিল. Margie had hoped he would not know how to put it together again. Margie আশা কৰিছিল যে তেওঁ নিশ্চয় সেইটো পুনৰ একলগ কৰিব নোৱাৰিব বা সেইটো পুনৰ জইন কৰিব নোৱাৰিব. But he knew how. All right, and after an hour or so there it was again. কিন্তু তেওঁ সেই সকলোবোৰ ঠিক ঠাক কৰিব জানিছিল আৰু প্ৰায় এঘণ্টা পিছত বা তেনেকুৱা সময়তে সেইটো পুনৰ আগৰ ঠাইত আহি গৈছিল. Large and black and ugly, with a big screen on which all the lessons were shown and the questions were asked. আৰু সেইটো কেনেকুৱা আছিল? প্ৰকাণ্ড কোলা আৰু কুৎসিত এখন ডাঙৰ স্ক্ৰীনেৰে সৈতে য'ত নেকি পাঠবোৰ দেখুওৱা হৈছিল আৰু প্ৰশ্নবোৰ সোধা হৈছিল. That was not so bad. এইটো ইমান বেয়া হোৱা নাছিল. The part Margie hated. Margie যিটো অংশ বেয়া পাইছিল যিটো অংশ বেছিকৈ বেয়া পাইছিল was the slot where she had to put homework and test papers. অৰ্থাৎ মাৰ্জিয়ে আটাইতকৈ বেয়া পোৱা অংশটো হৈছে স্লট, এটুকুৰ খালী তাতে নিৰ্দিষ্ট ঠাইত থোৱা জেগা য'ত নেকি তাই কি কৰিব লাগিছিল? তাই হোমৱৰ্কবোৰ আৰু টেষ্ট পেপাৰবোৰ ৰাখিব লাগিছিল. She always had to write them out in a punch code they made her learn when she was 6 years old. তাই সদায় কি কৰিব লাগিছিল? had to write them out in a punch code. এটা punch codeত কি কৰিব লাগিছিল? তাই সেই হোমৱৰ্কবোৰ আৰু টেষ্ট পেপাৰবোৰ কৰিব লাগিছিল. আৰু punch code হৈছে is a kind of code to signify words. অৰ্থাৎ কম্পিউটাৰত শব্দবোৰ চিহ্নিত কৰিবৰ কাৰণে ব্যৱহাৰ কৰা এক ধৰণৰ কোড. তাই সেই কোডত লিখিব লাগিছিল তাইৰ উত্তৰবোৰ, যিবোৰ নেকি তাইক কেতিয়া শিকোৱা হৈছিল? তাই যেতিয়া 6 বছৰীয়া আছিল তেতিয়াই শিকোৱা হৈছিল. And the mechanical teacher calculated the marks in no time. আৰু সেই যান্ত্ৰিক শিক্ষকজনে নিমিষতে কি কৰিছিল? নম্বৰবোৰ হিচাপ কৰি পেলাইছিল. The inspector had smiled after he had finished and patted Margie's head. ইন্সপেক্টৰ গৰাকীয়ে তেওঁৰ যেতিয়া কামবোৰ কৰা শেষ হৈছিল হাঁহিছিল আৰু মাৰ্জিৰ মূৰত থপৰিয়াই দিছিল. He said to her mother. তেওঁ তাইৰ মাকক কৈছিল, It's not the little girl's fault, Mrs. Jones. যে মিছেছ জোনছ এইটো সেই সৰু ছোৱালীজনীৰ ভুল নহয়. I think the geography sector was geared a little too quick. মই ভাবোঁ যে জিঅ'গ্ৰাফিৰ অংশটো অলপ ওপৰ খাপত এডজাষ্ট কৰা আছিল বা অলপ খৰতকীয়াকৈ আগবাঢ়িছিল. Those things happen sometimes. তেনেকুৱা কথাবোৰ কেতিয়াবা হয়েই, তেনেকুৱা ঘটনাবোৰ কেতিয়াবা হয়েই. I've slowed it up to an average 10-year level. মই সেইটো গড়ে 10 বছৰীয়া ছোৱালীৰ লেভেললৈ নমাই দিছোঁ. Actually, the overall pattern of her progress is quite satisfactory. আচলতে তাইৰ গোটেই অগ্ৰগতিৰ ধৰণটো সন্তোষজনকেই. And he patted Margie's head again. আৰু তেওঁ মাৰ্জিৰ মূৰত পুনৰ থপৰিয়াই দিছিল. Margie was disappointed. Margie হতাশ হৈ পৰিছিল. She had been hoping. তাই আশা কৰি আছিল they would take the teacher away altogether. Altogether means completely. তাই আশা কৰিছিল যে তেওঁলোকে কি কৰিব? সেই তাইৰ মেকানিকেল টিচাৰজনক সম্পূৰ্ণকৈ আঁতৰাই লৈ যাব. They had once taken Tommy's teacher away for nearly a month because the history sector had blanked out completely. তেওঁলোকে এবাৰ টমীৰ সেই মেকানিকেল টিচাৰজনক প্ৰায় এমাহৰ বাবে আঁতৰাই নিছিল, যিহেতু তাত হিষ্ট্ৰীৰ অংশটো কি আছিল? সম্পূৰ্ণ খালী হৈ আছিল. So she said to Tommy, why would anyone write about school? তাই উপৰোক্ত কাৰণবোৰৰ কাৰণে স্কুল বেয়া পাইছিল আৰু সেইকাৰণে তাই টমিক কৈছিল যে কিয় যিকোনো মানুহে স্কুলৰ বিষয়েই লিখে.
Tommy looked at her with very superior eyes. Tommyয়ে superior eyes means অলপ বেছি জনা যেন দেখুৱা বেছি জনা যেন দেখুৱাই তাইৰ ফালে চাইছিল আৰু কৈছিল কি কৈছিল because it's not our kind of school stupid বুৰ্বক হেখন আমাৰ নিচিনা স্কুল নহয় this is the old kind of school that they had hundreds and hundreds of years ago এখন পুৰণা ধৰণৰ স্কুল যিবোৰ স্কুল নেকি শ বছৰ আগতে আছিল he added loftily means উদ্ধত ভংগীৰে বা গৰ্বিতভাৱে he added loftily pronouncing the word carefully he শব্দটো পুনৰ খুব সাৱধানেৰে উচ্চাৰণ কৰি গৰ্বিতভাৱে কৈছিল বা উদ্ধত ভংগীৰে কৈছিল centuries ago শতিকা আগৰ Margie was hurt Margieৰ দুখ লাগি গৈছিল Well, I don't know what kind of school they had all that time ago. Era তেওঁলোকৰনো সেই সময়ত কেনেকুৱা স্কুল আছিল মই নাজানো She read the book over his shoulder for a while. তাই তাৰ কান্ধৰ ওপৰেৰে মূৰটো নি কিতাপখন অলপমানৰ বাবে পঢ়িছিল এক মুহূৰ্তৰ বাবে পঢ়িছিল Then said তাৰপিছত কৈছিল Anyway, they had a teacher. যেই নহওক তেওঁলোকৰ এজন শিক্ষক আছিল Sure, they had a teacher, but it wasn't a regular teacher. It was a man. নিশ্চয়কৈ তেওঁলোকৰ এজন টিচাৰ আছিল but সেইজন কি নাছিল আমাৰ দৰে ৰেগুলাৰ টিচাৰ অৰ্থাৎ টমি বা মাৰ্জিহঁতৰ বাবে ৰেগুলাৰ টিচাৰ মানে এই মেকানিকেল টিচাৰজনে নৰ্মেল টিচাৰ গতিকে কৈছিল যে এইজন আমাৰ নিচিনা ৰেগুলাৰ টিচাৰ নাছিল ইট ৱাজ এ মেন এইজন এজন মানুহ আছিল A man, how could a man be a teacher? এজন মানুহ কেনেকৈ এজন মানুহ টিচাৰ হ'ব পাৰে Well, he just told the boys and girls things and gave them homework and asked them questions. এৰা তেনেকৈ আছিল অৰ্থাৎ তেওঁ কি কৰিছিল ল'ৰা ছোৱালীবোৰক কথাবোৰ কৈছিল তাৰপিছত হোমৱৰ্ক দিছিল আৰু তাৰপিছত সিহঁতক প্ৰশ্ন সুধিছিল A man is not smart enough. এজন মানুহ ইমান পাকৈত হ'ব নোৱাৰে অৰ্থাৎ ইমান স্মাৰ্ট হ'ব ইমান যথেষ্ট মানে স্মাৰ্ট হ'ব নোৱাৰে Sure he is. নিশ্চয়কৈ তেওঁ আছিল মানে তেওঁ স্মাৰ্টি আছিল My father knows as much as my teacher. মোৰ দেউতাই মোৰ শিক্ষকজনে যিমান জানে তিমানেই জানে He knows almost as much I betcha means বাজি মৰা মই বাজি মাৰিব পাৰো যে তেওঁ মোৰ শিক্ষকজনৰ সমানেই বেছিকৈ জানে Margie was not prepared to dispute that Margie সেই বিষয়টোক লৈ তৰ্ক বিতৰ্ক কৰিবৰ কাৰণে সাজু নাছিল She said I wouldn't want a strange man in my house to teach me তাই কৈছিল যে মই এজন অচিনাকি মানুহে মোৰ ঘৰত মোক শিকোৱাটো মই নিবিচাৰো Tommy screamed with laughter. Tommy কি কৰিছিল চিঞৰি উঠিছিল হাঁহিৰে You don't know much Margie তুমি বৰ বেছি একো নাজানা Margie The teachers did not live in the house টিচাৰবোৰে ঘৰত নাথাকিছিল They had a special building and all the kids went there তেওঁলোকৰ এটা বিশেষ ধৰণৰ ঘৰ আছিল আৰু তালৈ সকলো ল'ৰা ছোৱালী গৈছিল And all the kids learned the same thing. আৰু সেই সকলোবোৰ ল'ৰা ছোৱালীয়ে একে কথাকে শিকিছিল Sure, if they were the same age. নিশ্চয়কৈ যদি সিহঁত একে বয়সৰ আছিল তেতিয়া একেবোৰ কথাকে শিকিছিল But my mother says a teacher has to be adjusted to fit the mind of each boy and girl it teaches. কিন্তু মোৰ মায়ে কয় শিক্ষক এজনে কি কৰিব লাগে adjust কৰি ল'ব লাগে মিলাই ল'ব লাগে to fit the mind of each boy and girl it teaches এই শিক্ষকজনে শিকোৱা প্ৰতিজন ল'ৰা ছোৱালীৰ মনৰ লগত মিলাকৈ নিজকে কি কৰিব লাগে খাপ খুৱাই ল'ব লাগে বুলি মোৰ মায়ে কয় and that each kid has to be taught differently আৰু যাতে প্ৰতিজন ল'ৰা ছোৱালীকে বা প্ৰতিগৰাকী ল'ৰা ছোৱালীকে তেওঁ বেলেগ ধৰণে শিকাব পাৰে অৰ্থাৎ এজন শিক্ষকে প্ৰতিগৰাকী শিশুৰ মনৰ লগত মিলাকৈ নিজকে খাপ খুৱাই লৈ সিহঁতৰ পৰিচয় অনুসৰি বেলেগ ধৰণে পঢ়ুৱাব লাগে
Just the same, they did not do it that way then. সেই একে কথাটোকে তেওঁলোকে সেই সময়ত একে ধৰণে কৰা নাছিল. If you don't like it, যদি তুমি এইখন ভাল পোৱা নাই, you don't have to read the book. তুমি এই কিতাপখন পঢ়িব নালাগে. I did not say I did not like it, Margie said quickly. Margie তৎক্ষণাৎ উত্তৰ দিছিল যে মই সেইখন বেয়া পাওঁ বুলি কোৱা নাই. She wanted to read about those funny schools. তাই সেই হাঁহি উঠা স্কুলবোৰৰ বিষয়ে পঢ়িব বিচাৰিছিল. They were not even half finished when Margie's mother called. সিহঁতে আনকি আধাও শেষ কৰা নাছিল তেতিয়াই মাৰ্জিৰ মাকে মাতিছিল. Margie school, যে মাৰ্জি স্কুলৰ সময় হৈছে. Margie looked up, not yet mama. মাৰ্জিয়ে মূৰ তুলি কৈছিল যে এতিয়া নহয় মা. Now, said Mrs. Jones, and it's probably time for Tommy to. এতিয়া Mrs. Jonesে কৈছিল আৰু সম্ভৱতঃ টমিৰো এতিয়া ক্লাছৰ সময় হৈছে. Margie said to Tommy, can I read the book some more with you after school? Margie টমিক কৈছিল যে মই স্কুলৰ পিছত তোমাৰ সৈতে এই কিতাপখন আৰু অলপ বেছিকৈ পঢ়িব পাৰিমনে? Maybe he said nonchalantly. Nonchalantly means নিৰ্বিকাৰভাৱে. টমিয়ে নিৰ্বিকাৰভাৱে কৈছিল যে হ'ব পাৰে. He walked away whistling, the dusty old book tucked beneath his arm. আৰু সি তাৰ হাতৰ তলত সেই ধূলিৰে ভৰা পুৰণা কিতাপখন সুমুৱাই লৈ হুহুৰি মাৰি খোজকাঢ়ি আঁতৰি গৈছিল. Margie went into the classroom. Margie ক্লাছৰুমলৈ গৈছিল. It was right next to her bedroom. এইটো তাইৰ বেডৰুমৰ ওচৰতে আছিল. And the mechanical teacher was on and waiting for her. আৰু সেই মেকানিকেল টিচাৰজন অন হৈ আছিল আৰু তাইৰ বাবে ৰখি আছিল. It was always on at the same time every day except Saturday and Sunday. আৰু এই মেকানিকেল টিচাৰজন শনিবাৰ আৰু ৰবিবাৰৰ বাহিৰে আন প্ৰত্যেক দিনে একে সময়তে অন হৈ থাকিছিল. Because her mother said little girls learned better. কাৰণ তাইৰ মাকে কৈছিল যে সৰু ছোৱালীবোৰে বেছি ভালকৈ শিকে if they learned at regular hours. যদি সিহঁতে সময়মতে শিকে. The screen was lit up and it said. স্ক্ৰীনখন উজ্বলি উঠিছিল আৰু পোহৰ হৈ উঠিছিল আৰু সেই মেকানিকেল টিচাৰজনে কৈছিল Today's arithmetic lesson is on the addition of proper fractions. আজি গণিতৰ পাঠটো হ'ব ভগ্নাংশৰ যোগৰ ওপৰত. Please insert yesterday's homework in the proper slot. তুমি নিৰ্দিষ্ট জাগাত অনুগ্ৰহ কৰি যোৱাকালিৰ হোমৱৰ্কবোৰ ৰাখি দিয়া. Margie did so with a sigh. Margie এটা হুমুনিয়া কাঢ়ি কামটো সেইদৰে কৰিছিল. She was thinking about the old schools they had when her grandfather's grandfather was a little boy. She was thinking about the old schools they had. তাই সেই পুৰণা তেওঁলোকৰ সেই যিবোৰ পুৰণা স্কুল আছিল সেইবোৰৰ বিষয়ে ভাবি আছিল. When her grandfather's grandfather was a little boy. যেতিয়া তাইৰ ককাকৰ ককাক এজন সৰু ল'ৰা আছিল. All the kids from the whole neighborhood came. গোটেই চুবুৰীৰ সকলোবোৰ শিশু আহিছিল. Laughing and shouting in the schoolyard. স্কুলৰ চোতালত সকলোৱে হাঁহিছিল, চিঞৰিছিল. Sitting together in the classroom. একেলগে ক্লাছত বহে. Going home together at the end of the day. আৰু দিনটোৰ শেষত সকলোৱে একেলগে ঘৰলৈ যায়. They learned the same things. সিহঁতে একেবোৰ কথাকে শিকিছিল. So they could help one another with the homework and talk about it. আৰু সেইবাবেই হোমৱৰ্ক কৰোঁতে ইজনে সিজনক সহায় কৰিব পাৰিছিল আৰু সেই বিষয়ে কথা হ'ব পাৰিছিল. And the teachers were people. আৰু শিক্ষকবোৰ আছিল মানুহ. The mechanical teacher was flashing on the screen. মেকানিকেল টিচাৰজন স্ক্ৰীনত পুনৰ জিলিকি উঠিছিল. When we add fractions 1/2 and 1/4. যেতিয়া আমি
ভগ্নাংশৰ 1/2 আৰু 1/4 যোগ কৰো Margie was thinking about how the kids must have loved it in the old days আৰু তেনেকৈ কৈ থাকোঁতে মাৰ্জিয়ে কিহৰ কথা ভাবি আছিল সেই পুৰণি দিনত সৰু সৰু ল'ৰা ছোৱালীবোৰে সেইবোৰ কিমান ভাল পাইছিল সেই বিষয়ে ভাবি আছিল she was thinking about the fun they had তাই ভাবি আছিল সেই ল'ৰা ছোৱালীবোৰে তেতিয়া কিমান ফূৰ্তি পাইছিল মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আমাৰ the fun they had এই লেসনটো ইমানতে শেষ হৈছে পুনৰ তোমালোকৰ ওচৰলৈ নতুন ভিডিও এটা লৈ আহিবলৈ চেষ্টা কৰিম ধন্যবাদ